নাগরিকত্ব সংশোধনী বিধেয়ক বাতিলৰ অভিনব প্ৰতিবাদ। ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰীলৈ প্ৰেৰণ 11,000 পোষ্টকাৰ্ড। অসমবাসীৰ অস্তিত্বৰ প্ৰতি ভাবুকি অনা নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে আজিও উত্তাল হৈ আছে ৰাজ্য। জাতি ধ্বংসী বিধেয়কৰ বিৰোধিতাৰে সোমবাৰে লক্ষীমপুৰত প্ৰতিবাদ সাব্যস্ত কৰে মানৱ অধিকাৰ সংগ্ৰাম সমিতিয়ে। এঘাৰ মেৰ পৰা সাধাৰণ ৰাইজৰ মাজত পোষ্টকাৰ্ড বিতৰণ কৰি নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত নিজৰ মতামত লিপিবদ্ধ কৰিবলৈ দিয়ে মানৱ অধিকাৰ সংগ্ৰাম সমিতিয়ে। সকলো কাৰ্ডৰ ওপৰতে যেনেকৈ লেখা আছে আৰু সেইমতে ৰাইজে চহী কৰি গৈছে, কোনো মানুহে একো আপত্তি কৰা নাই। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত প্ৰথম পৰ্যায়ত 11,000 পোষ্টকাৰ্ড ডাকযোগে প্ৰেৰণ কৰে দেশৰ প্ৰধানমন্ত্ৰী আৰু ৰাষ্ট্ৰপতিলৈ। আমি এতিয়ালৈকে 13,000 পোষ্টকাৰ্ড মানে কৰিছোঁ, কিন্তু তাৰে আমি 11,000 মানুহে পঠিয়াম। আজি জনসাধাৰণে আমাৰ এই পোষ্টকাৰ্ডত মতামত দাঙি ধৰিছে আৰু এইটো আমি ৰাষ্ট্ৰপতি আৰু প্ৰধান আজি প্ৰেৰণ কৰিম। পৰৱৰ্তী সময়ত ৰাজ্য আৰু কেন্দ্ৰ চৰকাৰৰ বঞ্চনাৰ বিষয়ে 1,00,000 গুহাৰি পত্ৰ লক্ষীমপুৰ জিলাত বিতৰণ কৰে মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ সদস্যই। প্ৰয়োজন হলে লক্ষীমপুৰত আইন অমান্য আন্দোলন ঘোষণা কৰাৰো হুংকাৰ দিয়ে প্ৰতিবাদকাৰীসকলে। পোষ্টকাৰ্ডসমূহত এটাই লিখা আছে যে নাগৰিকত্ব সংশোধনী বিধেয়ক সকলোৱে বিৰোধিতা কৰে আৰু বিৰোধিতা কৰি ইয়াক বাতিল কৰিবৰ কাৰণে দাবী জনাইছে। গতিকে ইয়াৰ পিছতো যদি চৰকাৰৰ গা নলৰে, আমি 1,00,000 এতিয়া গুহাৰি প্ৰস্তুত কৰি মানৱ অধিকাৰ সংগ্ৰামীয়ে গুহাৰি প্ৰস্তুত কৰি কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰে কৰা বঞ্চনাৰ তথ্য সহকাৰে আমি গুহাৰিখনত ছপা কৰি আমি সমগ্ৰ লক্ষীমপুৰ জিলাত বিতৰণ কৰিম আৰু প্ৰয়োজন হ'লে আমি লক্ষীমপুৰৰ পৰা আমি আইন অমান্য আন্দোলন ঘোষণা কৰিম। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ধাৰাবাহিক আৰু ঐক্যবদ্ধ সংগ্ৰাম অব্যাহত ৰাখিছে ৰাজনৈতিক আৰু অৰাজনৈতিক দল সংগঠনসমূহে। কেমেৰাত ৰকেটৰ সহযোগত লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহন, নিউজ 18, অসম, নৰ্থ ইষ্ট।